অংকৰাজানৰ দেহত মুছলমান মানে জেহাদি বুলি কালি ব্যক্তিগত খণ্ডৰ এটা টিভি চেনেলৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি বিজেপিৰ সাংসদ ৰমেন ডেকাই কৰা আম্প্ৰদায়িক মন্তব্যৰ তীব্র বিৰোধিতা কৰিছে অদৌ অসম গৰিয়ামৰিয়া দেশীয় জাতীয় পৰিষদে। গতিকে সাংসদ ৰমেন ডেকাৰ এই ধৰণৰ আম্প্ৰদায়িক আৰু জাতিদংশী মন্তব্যৰ বিৰুদ্ধে আজি ৰাজ্যজুৰি প্ৰতিবাদ আব্যস্ত কৰাৰ লগতে সমান্তৰালভাৱে পৰিষদৰ গুৱাহাটী মহানগৰ জিলা সমিতিয়ে গুৱাহাটী মহানগৰীৰ আমবাৰীত সাংসদ শ্ৰী ৰমেন ডেকাৰ পুত্তলিকা দাহ কৰি লগতে বিভিন্ন শ্লোগান দি উত্তাল কৰি তীব্র প্ৰতিবাদ আব্যস্ত কৰে। সেয়েহে অদৌ অসম গৰিয়ামৰিয়া দেখি জাতীয় পৰিষদে বিশ্বাস কৰে যে জেহাদি বা অন্তৰাগবাদীৰ কোনো জাতি নাই, জেহাদি জেহাদি আৰু অন্তৰাগবাদী অন্তৰাগবাদী। গতিকে অসমত বহবাস কৰা ইছলামধৰ্মী খিৰঞ্জীয়া লোকসকলৰ ইতিহাস সম্পৰ্কে জ্ঞান নথকা ৰমেন ডেকাৰ সম্পৰ্কে সন্দেহ প্ৰকাশ কৰি গুৱাহাটী মহানগৰ জিলা সমিতিৰ সভাপতি শ্বহীদ আলী আহমেদে কয়, যোৱাকালি বিজেপিৰ মঙলদৈ সমষ্টিৰ সাংসদ জনপ্ৰতিনিধি ৰমেন ডেকাই যি এই শংকৰাজানৰ দেশত সকলো মুছলমানেই জেহাদী, সকলো মুছলমানেই মৌলবাদী বুলি কৈ আমাৰ যি এই খিলঞ্জীয়া অসমীয়া মুছলমান গৰিয়ামৰিয়া দেশীৰ আজি তেওঁ ইতিহাস নজনা এই ভূমিপুত্ৰসকলক যি এক অপমানিত কৰিলে এইটো এটা অসমবাসীৰ কাৰণে শুভ লক্ষণ নহয়। আমি ৰকন ৰমেন জনপ্ৰতিনিধি ৰমেন ডেকাক আমি সাৱধান কৰি দিছোঁ তেখেতে যাতে এনেকুৱা মন্তব্যৰ পৰা বিৰত থাকে আৰু আমি ৰাজ্যিক বিজেপিৰ সভাপতি আৰু সম্পাদকৰ পৰা আমি ইতিমধ্যে এতিয়াই আমি তেওঁলোকৰ পৰা স্পষ্টীকৰণ বিচাৰিছোঁ যাতে তেওঁলোকে এই মন্তব্যৰ পৰা ৰমেন ডেকাৰ ওপৰত তেওঁলোকে বিহিত ব্যৱস্থা লয় আৰু আমি সদৌ অসম গৰিয়ামৰিয়া দেশীয় পৰিষদক আজি এই অসমৰ যি আপুৰুগীয়া যি এই হাতাম পুৰুষীয়া মিলাপ্ৰীতি হিন্দু মুছলমানৰ এক নজিৰ সেই নজিৰ তেওঁ এক অজ্ঞান লৈ তেওঁ সাংসদ হিচাপে জনপ্ৰতিনিধি হিচাপে যি সকলো মুছলমানে মৌলবাদী আৰু সন্ত্ৰাসবাদী বা তেনেকুৱা জেহাদী বুলি ঘোষণা কৰিছে তাৰ আমি গৰিয়ামৰিয়া দেশী পৰিষদে আমি বহুত মৰ্মান্তিত হৈছোঁ আৰু আমি 24 ঘণ্টাৰ ভিতৰত তেওঁৰ ওপৰত ৰাজ্যিক বিজেপিৰ সভাপতি আৰু সম্পাদকৰ পৰা আমি স্পষ্টীকৰণ বিচাৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।